এতিয়া 50 খন লছি খাব পাৰো তা পাৰিবি হৈছে হৈছে লাগে যদি এতিয়াই মই খাইতে 1000 বাৰ উঠা বহা কৰি দেখুৱাব পাৰো তোৰ খাদ্য আছে এয়া নিপন গোস্বামীৰ মৃত্যুৰ 3 দিনৰ আগৰ কথা আইচিৰ বেডৰ পৰা প্ৰাগ নিউজৰ সিএমডি ডক্টৰ সঞ্জীৱ নারায়ণৰ হৈতে তেওঁৰ বাৰ্তালাপ আইচিৰ মাস্ক খুলি তেওঁ হুদিছিল সিকু মোৰ বিলটো কোনে দিব পৰখি মই তেওঁক যেতিয়া লগ পাইছিলোঁ তেওঁ অক্সিজেনটো মুখৰ পৰা অতৰাই মোক কৈছিলে সিকু মোৰ বিলটো কোনে দিব বোলে দাদা এৰি দিয়ক এইবিলাক কথা সেইবিলাক আমি আছো নহয় আমি কৰিম কিন্তু আজিৰ যুগতো আৰ্টিষ্টৰ এনেকুৱা অৱস্থা যে হস্পিটেল আইচিউত থাকোঁতে তেওঁ পইচাটোহে চিন্তা কৰিব লগা হৈ গ'ল যে তেওঁৰ বিলটো কোনে দিব সেই চিন্তা কৰিব লগা হ'ল এয়া আছিল তেওঁৰ মৃত্যুৰ পূৰ্বৰ চিন্তা অসমীয়া ছবিৰ ছুপাৰষ্টাৰ তেওঁ নিপন গোস্বামীয়ে উৰেটো জীৱন কেৱল অভিনয়ে কৰিলে কিন্তু তেনে এজন ছুপাৰষ্টাৰৰ জীৱনৰ বিয়লি বেলাও চিন্তা কৰিব লগা হ'ল হস্পিটেলৰ বিলৰ কথা পিছে নিপন গোস্বামীয়ে নে কেনে আছে বিপুল চেতিয়া ফুকন অৰুণ দাসৰ দৰে শিল্পী কিয় অসমত জীৱনৰ বিয়লি বেলাও চিন্তা কৰিবলগীয়া হয় হস্পিটেলৰ বিলৰ কথা কিয় চৰকাৰে শিল্পীৰ বাবে ব্যৱস্থা নকৰে কোনো ধৰণৰ সাহায্যৰ মই চৰকাৰক অনুৰোধ জনাম আগতে আমি এনেকুৱা পলিচিত বহুতবাৰ লৈছিলোঁ সিদ্ধান্ত বহুতবাৰ ল'লোঁ কিন্তু ইমপ্লিমেণ্ট নহ'ল যে আমি এটা আৰ্টিষ্ট ফাণ্ড এটা তুলিম পইচা চিনেমা হলৰ পৰা তুলি পেলাই আৰ্টিষ্টৰ কাৰণে বনাম গতিকে মোৰ অনুৰোধ যে এনেকুৱা আৰ্টিষ্টৰ অৱস্থা নহওক হৃদৰোগত আক্ৰান্ত নিপন গোস্বামী হয়তো সেইকেইদিন মানসিকভাৱে অতিকৈ কষ্টত আছিল যিজন শিল্পীয়ে উৰেটো জীৱন নিজ সৃষ্টিৰাজিৰে অসমৰ সংস্কৃতিক সমৃদ্ধ কৰিলে সেইজন শিল্পীয়ে মৃত্যুৰ আগলৈকে কেৱল অৰ্থৰ কথাকে ভাবি মানসিক অশান্তিতেই থাকিল নিপন গোস্বামীৰ এই ঘটনাই এতিয়া সকলোৰে চকু সেমেকাই তুলিছে তাৰ সমান্তৰালভাৱে কিন্তু বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে এনে ঘটনা কেৱল অসমতেই কিয় হয় কলিকতা অথবা দাক্ষিণাত্যৰ শিল্পীৰ সৈতে এনেধৰণৰ ঘটনা সংঘটিত হয় জানো কিয় চৰকাৰখনে ব্যৱস্থা গ্ৰহণ নকৰে কিয় শিল্পীয়ে জীৱনৰ বিয়লি বেলাও চিন্তা কৰিবলগীয়া হয় হাস্পতালৰ বিলৰ কথা ইয়াৰ লগে লগে মই ৰিম্পীয়ে প্ৰাগ ফকাছৰ পৰা বিদায় লৈছোঁ কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল